নমস্কাৰ প্ৰিয়ে স্বাগতম জনাইছো আৰু অসমবাসীৰ গুৱাহাটীৰ ধীৰাজ দুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে আপোনালোকক যদি আমি কওঁ আহ আমি আগুৱাই গৈ থাকিম আপোনালোকক যদি আমি কওঁ আহ যে ওৱান পইণ্ট নাইন কিলোমিটাৰ সাঁতুৰি তাৰ পাছতেই নব্বৈ কিলোমিটাৰ চাইক্লিং কৰি তাৰ পাছতেই একৈশ কিলোমিটাৰ দৌৰ কৰি দৌৰ দৌৰিছিল নহয় জানে দৌৰি পেলাই মালয়েছিয়াত যি আইৰন মেন ছেভেন্টি পইণ্ট থ্ৰী সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছে প্ৰথমতে আপোনাক বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো আৰু স্বাগতম জনাইছো থেংক ইউ আৰু আমি দৰ্শকসকলক জনাম তেখেতে কেনেদৰে এই সফলতা অৰ্জন কৰিছে তেওঁ কিমান প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে লগতে তেওঁ এগৰাকী ডায়েবেটিক পেচেণ্ট হয় তেওঁ কেনেদৰে এই প্ৰত্যাহ্বানক নেওচি এই সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে আৰু তেওঁ কিমান সময়ত এই আইৰন মেন ছেভেন্টি পইণ্ট থ্ৰী কমপ্লিট কৰিবলৈ সক্ষম হৈছে দাদা আপোনাক পুনৰবাৰ শুভেচ্ছা জনাইছোঁ নেংক ইউ এতিয়া প্ৰথমতে মই জানিব বিচাৰিম আইৰণ মেন ছেভেন্টি পইণ্ট থ্ৰী বিষয়ে অকণমান যদি কয় দৰ্শকসকলে বুজি পাবলৈ ছেভেন আইৰন মেন ছেভেন্টি পইণ্ট থ্ৰী মিন আইৰণ মেন এটা ট্ৰাইথলন গেম য'ত আমি চুইমিং চাইক্লিং আৰু ৰানিং এটা আমি টাইম ফ্ৰেমৰ ভিতৰত আমি কমপ্লিট কৰিব লাগিব আৰু ট্ৰাইথলন গেম নেশ্যনেল গেমছতো আছে আৰু অলিম্পিক গেম খালী আইৰন মেনৰ যোনখিনি হয় তাত এণ্ডুৰেঞ্চ কেপাচিটিটো আৰু অলপমান বঢ়াই দিয়া যায় য'ত ওৱান পইণ্ট নাইন কিলোমিটাৰ আমি ছুইমিং কৰিব লাগিব নাইণ্টি কিলোমিটাৰ আমি ইমিডিয়েটলি চাইক্লিং কৰি আমি ইমিডিয়েটলি আকৌ আমি টুৱেণ্টি ওৱান কিলোমিটাৰ আমি ফিনিছ কৰিব লাগিব তাৰ কাৰণে সময় বান্ধি দিয়ে আঠ ঘণ্টাৰ পৰা চাৰে আঠ ঘণ্টাৰ ভিতৰত এইবাৰ ডেজাৰু কোষ্টত মালয়েছিয়াত এইবাৰ সময় বান্ধি দিছিলে চাৰে আঠ ঘণ্টা তাত মই সাত ঘণ্টা বাৱন্ন মিনিট পঞ্চল্লিছ ছেকেণ্ডত মই কমপ্লিট কৰিবলৈ পাৰিম আপোনাৰ বাবে কিমান চেলেঞ্জ আছিলে এইটো কমপ্লিট কৰাৰ বহুত ডাঙৰ চেলেঞ্জ অলম'ষ্ট চাৰি বছৰৰ পৰা মই ৱেইট কৰি আছিলোঁ আইৰণমেন খেলিবলৈ বহুত বছৰ আগতেই জইন কৰিছিলোঁ কিন্তু ক'ভিডৰ কাৰণে পিছুৱাই গ'ল আৰু এইবাৰ যেতিয়া মই সুযোগ পালোঁ মালয়েছিয়াত লাষ্ট অলমষ্ট ছেভেন মান্থৰ পৰা মই এটা প্ৰিপেৰেশ্যন লাহে লাহে চলাই আছিলোঁ বিভিন্ন চেইঞ্জেছ ফুড ষ্টাইলৰ পৰা লৈ আপোনাৰ ৱেইট লছ কৰাৰ পৰা লৈ ষ্ট্ৰেং ট্ৰেইনিঙৰ পৰা লৈ পেলাই মই লগতে মোৰ ডায়েবেটিক আছিলে সেইকাৰণে মোৰ কাৰণে সেইটো অলপ বেছি চেলেঞ্জ বিকজ মোৰ ফুড ৰেষ্ট্ৰিকচনছ বহুত আছিলে মই ইমান বেছি কাপচ লোড কৰিব নোৱাৰোঁ সেইখিনিৰ মাজত কিছুমান ছিনিয়ৰৰ লগত কিছুমান ডক্তৰৰ গাইডেঞ্চত মই লাষ্ট ছয় মাহ সাত মাহ এটা ভাল ট্ৰেইনিং কৰি এটা সময়ত কমপ্লিট কৰিব পাৰোঁ হয় আৰু যিহেতু আপুনি তাতে তিনিটা আপুনি স্পৰ্টছ কৰিবলগা আছে নহয়

কিন্তু তাত থাকে ব'টছ যদি কিবা অসুবিধা হয় তেওঁলোকে ডেফিনেটলি আমাক ৰেস্কিউ কৰিব কিন্তু ৰেস্কিউ কৰা মানে আপুনি উইডড্ৰ কৰা হয় ত' ইয়াত যেতিয়া আমি ছুইমিং পুলত কৰোঁ আমাৰ কাৰণে প্ৰব্লেম এইটো হয় যে আমাৰ ছুইমিং পুলৰ ডিচটেঞ্চটো ফিফটি বা টুৱেণ্টি মিটাৰৰে থাকে আৰু তাত আৰু বহুত মানুহে ছুইমিং কৰি থাকে তাৰ মাজতে আমি ছুইমিংটো কেনেকৈ হাজাৰ দুই হাজাৰ মিটাৰ আমি কৰিব পাৰোঁ দিনটোৰ ভিতৰত সেইটো এটা বহুত ডাঙৰ চেলেঞ্জ বিকজ আমাৰ ইয়াত আমি ব্ৰহ্মপুত্ৰত সাঁতুৰিব নোৱাৰোঁ এইটো বহুত ৰিস্ক হৈ যায় আমাৰ কাৰণে চ' ছুইমিং পুলৰ পৰা ওলাই গৈ সাগৰত সাঁতোৰাটো এটা বিৰাট ডাঙৰ চেলেঞ্জ সেইটো মোৰ কাৰণে এটা বিৰাট ডাঙৰ চেলেঞ্জ আছিলে আৰু সাগৰত প্ৰথমবাৰ সাঁতুৰিছে নে আপুনি এনেই ক'ৰবাত কেতিয়াবা বীচত গৈ পেলাই সাঁতোৰাটো এইটো এটা এণ্টাৰটেইনমেণ্ট সাঁতোৰাটো এইটো কমপ্লিটলি বেলেগ সেইটো আপুনি একদম পাৰতে আপুনি থাকে কিন্তু এইবাৰ আমি ছিক্স হাণ্ড্ৰেড মিটাৰ ভিতৰলৈ ডিপ চিলৈ যাব লগা হৈছে আৰু ছিক্স হাণ্ড্ৰেড মিটাৰ গৈ আকৌ ছিক্স হাণ্ড্ৰেড মিটাৰতে পেৰেলেই আমি আৰু ছুইমিং কৰি দেন ছেভেন হাণ্ড্ৰেড মিটাৰ ৰিটাৰ্ণ আমি আহিছোঁ ত' সেইটো মোৰ কাৰণে এটা চবচে টাফ সবতকৈ চেলেঞ্জ আছিলে মাইণ্ডটোকো মই বুজাব লগা হৈছে যে এইটো মই পাৰিম বুলি আৰু জেলি ফিছৰ এটা ভয় থাকে সাগৰত সেইটো বৰ্ড এখন সদায় বাহিৰত লগোৱাই থাকে যে বিৱেৰ অফ জেলি ফিছ ত' সেইটোও যদি কিবা কাৰণে এটেক হয় তেতিয়াও আপুনি উইড্ৰ কৰিব লাগিব সেইবোৰ চব মাইণ্ডছেট লৈ বাকী চাইক্লিং আৰু ৰানিংটো ধৰক বহুত বছৰৰ পৰাই কৰি আছোঁ কাৰণে ক'ৰবাত মাচেল মেমৰিও আছে বা তাক কেনেকৈ হেণ্ডেল কৰিব লাগিব তাক পাৰোঁ কিন্তু ছুইমিংটোৱে টাফ আছে কিন্তু ছুইমিংটো মই ফিফটি চেভেন মিনিটছত কমপ্লিট কৰিব পাৰিছোঁ যদিও তাত ৱেভছ বহুত আছিলে সেইটো মই কমপ্লিট কৰিব পাৰিছোঁ আৰু সেইটোৱে মোৰ কাৰণে চবচে ভাল লগা আৰু আইৰণ মেন ছেভেণ্টি পইণ্ট থ্ৰী আপুনি প্ৰথমবাৰৰ বাবে অংশগ্ৰহণ কৰিছে তাতে হয় মই প্ৰথমবাৰতে আপুনি কমপ্লিট কৰিবলৈ ভাল পাইছোঁ হয় আৰু এইটো হাফ আইৰণ মেন বুলি আপুনি যিহেতু কৈছে ফুল আইৰণ মেনটোত কেনেকুৱা ধৰণৰ থাকে আৰু আপোনাৰ ফুল আইৰণ মেন তাতে অংশগ্ৰহণ কৰিম বুলি ভাবিছে নেকি তাতে ফুল আইৰণ মেনত আপোনাৰ জাষ্ট ডাবল ইয়াত ওৱান পইণ্ট নাইন কিলোমিটাৰ চুইমিং তাত আপুনি থ্ৰী পইণ্ট এইট কিলোমিটাৰ চুইমিং হ'ব ইয়াত নাইণ্টি কিলোমিটাৰ চাইকেলিং তাত ওৱান এইট্টি কিলোমিটাৰ চাইকেলিং ইয়াত হাফ মাৰাথান মানে টুৱেণ্টি ওৱান কিলোমিটাৰ ৰান তাত আপুনি ফৰ্টি টু কিলোমিটাৰ আপোনাৰ ৰাণ চ' তাৰ কাৰণে সময় দিয়া যায় কিছুমান জেগাত ছেভেনটিন আৱাৰ্ছ দিয়া যায় কিছুমান জেগাত এইটিন আৱাৰ্ছ দিয়া যায় ত' সেই ছেভেণ্টিন এইটিন আৱাৰ্ছ বা আপুনি যিমান ঘণ্টাত শেষ কৰিব পাৰে চৈধ্য ঘণ্টা আপুনি এইটো নন ষ্টপ আপুনি কৰিব লাগে হয় আপুনি ৰাস্তাত ফুড পাব তেওঁলোকৰ জেগা থাকিব ফুড কাউণ্টাৰ থাকিব মেডিকেল ছাপৰ্ট থাকিব টেকনিকেল আদাৰ ছাপৰ্ট থাকিব কিন্তু আপুনি সেই মিনিমাম ফুডটোতে আপুনি এই চৈধ্য ঘণ্টা পোন্ধৰ ঘণ্টা কৰিব লাগে চ' ফুল আইৰণমেনটো এটা বিৰাট ডাঙৰ চেলেঞ্জ আৰু আশা কৰিম যে নেক্সট ইয়েৰ বা ট্ৰাই কৰিম এটা হয় আমিও আমিও আশাবাদী আপুনি যাতে কমপ্লিট কৰিব পাৰে তাৰপিছতে আপোনাক মই সুধিব বিচাৰিম এবাৰ আপোনাৰ নামটো যিহেতু কৈছোঁৱেই আপোনাৰ পৰিচয়টো অকণমান যদি আপুনি দৰ্শকসকলক জনাই দিয়ে মই এজ এ কেৰিয়াৰ হিচাপে মই এজন বিজনেছমেন আৰু অমেগা চিকিউৰিটি চলিউচনছৰ মই ওৱান অৱ দ্য পাৰ্টনাৰ স্পৰ্টছ মই বহুত সৰুৰ পৰাই কৰি আছিলোঁ আগতে মই ক্ৰিকেট খেলিছিলোঁ ক্লাব লেভেলত তাৰপিছত মই লাহে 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 মই আহি পেলাই ৰানিঙত আহিলোঁ ৰানিঙৰ আল মাৰাথান বহুত কৰাৰ পিছতে ফুল মাৰাথান কৰিলোঁ দেন মই অলপ আল্ট্ৰা মাৰাথান কৰিলোঁ গুৱাহাটী তেজপুৰ এটা ৰাণ কৰি থৈছোঁ ওৱান হাণ্ড্ৰেড এণ্ড চেভেণ্টি টু কিলোমিটাৰছৰ তেনেকৈ কৰি কৰি ক'ৰবাত লাগে যে মোৰ এডভেঞ্চাৰ স্পৰ্টছৰ লগত মই অলপ জড়িত বাইকিং মোৰ এটা চখ সেইকাৰণে ইণ্ডিয়া নেপাল ভূটানৰ কিছুমান জেগালৈকে বাইকিং অলৰেডি কৰি থৈছোঁ কাৰ ৰেলী কৰিছিলোঁ তো সেইকাৰণে এডভেঞ্চাৰ স্পৰ্টছৰ প্ৰতি মই বহুত এট্ৰেক্টিভ সেইকাৰণে যেতিয়া আল্ট্ৰা মানাথান কৰি উঠিলোঁ তেতিয়া লাগিলে যে নেক্সট চেলেঞ্জ টু আইৰণ মেন সেইকাৰণে আইৰণ মেনটো চেলেঞ্জ হিচাপে ল'লোঁ আৰু হেপী যে মই এটলিষ্ট ফাৰ্ষ্ট এটেম্পত কমপ্লিট কৰিব পাৰিছোঁ যোনটো আইৰন মেন ছেভেনটি পইণ্ট থ্ৰীত ইণ্ডিয়াৰ পৰা কিমানজন গৈছিল আৰু কিমানখন দেশে তাতে অংশগ্ৰহণ কৰিছিল আফ্ৰিকাৰ বাদ দি পেলাই মই অলমষ্ট ক'ব পাৰোঁ বাকী চব জেগাৰে মই যেতিয়া নামছ যেতিয়া হেৰি ওলালে ৰিজাল্ট ওলালে তাতে মই অলমষ্ট চব ফ্লেগেই দেখা পাইছোঁ চেইটি ইউ এছ এ হওক ব্ৰিটেইন হওক কেনেডা হওক তেনেকুৱা মই দেখিছোঁ বহুত এথলিট আছে ডেফিনেটলি এছিয়াত খেলা হোৱাৰ কাৰণে এছিয়াত এথলিট অলপ বেছি আছিলে কিন্তু আদাৰ এথলিটছো বহুত দেখিছোঁ আৰু আইৰন মেনৰ আপোনাৰ যেতিয়া তেওঁলোকে এনেকুৱা বিভিন্ন জেগাত আইৰণ মেনৰ গেম হয় হোৱাৰ পিছতে আইৰণ মেনত কণা আইৰন মেন হয় য'ত আইৰণ মেনৰ অকল সেইখিনি মানুহে যাব পাৰে যোনে পডিয়াম ফিনিচাৰ্ছ আছে তো তেনেকুৱা টপ লেভেলৰো কেইজনমান তাত এথলিট আহিছিলে যোনে কম্পিট কৰিছে আৰু তেওঁলোকৰ দ্য ৱে' তেওঁলোকে চাইকেলখন চাইকেল বা ছুইমিং বা ৰান তেওঁলোকে কৰে সেইখিনি তেওঁলোকৰ লগত যেতিয়া আমি অলপ সময়ো পাইছোঁ সেইখিনি বিৰাট মানে এটা বহুত ভাল লেভেলৰ এটা এক্সপিৰিয়েঞ্চ তেওঁলোকৰ বাইকৰ কোৱালিটি তেওঁলোকৰ হেলমেটৰ কোৱালিটি তেওঁলোকৰ ষ্টেমিনা এণ্ড ষ্ট্ৰেংথ সেইটো চাব লগা আৰু সেইটো আমি মানে আমি এজ এ এথলিট এইটো বয়সত শিকিব লগা বহুত আছে হয় চাইকেলখনে এটা মেজৰ হেড এক আমাৰ কাৰণে ইয়াৰ পৰা চাইকেলখন আমি আকৌ ডিচমেণ্টেইন কৰি বক্সত ফিট কৰি আমি লৈ যাব লাগিব আৰু আজিকালি আগতে অলপ স্পৰ্টছৰ ইনষ্ট্ৰুমেণ্ট নিওঁতে অলপ সহায় কৰিছিলে কেৰিয়াৰবিলাকে কিন্তু আজিকালি কেৰিয়াৰবিলাকে চবেই চাৰ্জেছ লয় এই চাৰ্জেছ তাৰ্জেছ মিলাই মেলি টিল ডেষ্টিনেশ্যন পোৱা আৰু আকৌ ঘৰলৈ ঘূৰি আহালে মোৰ চাইকেলখনতে ফৰ্টি থাউজেণ্ড প্লাছ মোৰ খৰচ কৰিছে প্লাছ ৰেজিষ্ট্ৰেশ্যন ফিজবিলাক এৰাউণ্ড আজিকালি ফৰ্টি থাউজেণ্ড মান আহে ত' টু টু পইণ্ট ফাইভ লেক্সৰ এটা খৰচ শুভ থেংক ইউ প্ৰিয়দৰ্শক এইদৰে আপোনালোকক দেখুৱালো গুৱাহাটীৰ ধীৰাজ দত্তৰ এগৰাকী লোকে দুঃসাহসিক কাৰ্যৰ জৰিয়তে অসমলৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে আৰু যিহেতু তেওঁ উল্লেখ কৰিছে ইতিমধ্যে তেওঁ এগৰাকী ডায়েবেটিক পেচেণ্ট তথাপিতো তেওঁ এই যিহেতু দুসাহসিক আহ ক্ৰীড়াৰ সৈতে জড়িত তথাপিতো এইদৰে তেওঁ আগবাঢ়ি গৈ আছে আৰু শুভেচ্ছা পূৰ্ণৰ পৰা শুভেচ্ছা জনাইছো আৰু এইদৰেই অসমলৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে